প্ৰিয় বন্ধুসকল মই আজি আপোনালোকৰ আগত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ ৰচিত জ্যোতি সংগীত গছে গছে পাতি দিলে গীতটি আমি কিবোৰ্ডত কেনেদৰে বজাব লাগে তাকেই দেখুৱাম। গীতটি কেইবাজনো শিল্পীয়ে কেইবাটাও এলবামত গাইছে। মই স্বাগত সতীৰ্থ এলবামটিত গোৱা গীতটিৰ আধাৰতে মই আপোনালোকক দেখুৱাম। গীতটি তাতে এফ মেজৰত গাইছে। এফ মেজৰৰ কম্বিনেশ্যনটো মই আগতে কেইবাটাও গীতত দেখাই থৈছোঁ, তথাপিতো মই আপোনালোকক আকৌ দেখাইছোঁ। এফ মেজৰটো হ'ব এফ এ চি। এই তিনিটা নোট বজালে এফ মেজৰ বাজিব। তাৰ আৰু দুটা ছিকুৱেঞ্চ আছে, মানে আৰু দুভাগে ধৰিব পাৰি। সেই দুটা হ'ল চি এফ এ, এনেদৰে ধৰিলেও এফ মেজৰ বাজিব, আৰু এ চি এফ এনেদৰে ধৰিলেও এফ মেজৰ বাজিব। ঠিক আছে। আৰু নোট হিচাপে থাকিব এফ জি এ শাৰ্প চি ডি ই এফ, এফ ই ডি চি এ শাৰ্প এ জি এফ। মই যিকেইটা ফিংগাৰ ব্যৱহাৰ কৰিছোঁ আপোনালোকে সেইকেইটা ফিংগাৰে ব্যৱহাৰ কৰিব, তেতিয়া বজাবলৈ অসুবিধা নহ'ব। এনেদৰে 1 2 3 4 1 2 3 4 এনেদৰে। আকৌ স্বৰ হিচাপে হ'ব সা ৰে গা মা পা ধা নি সা, সা নি ধা পা মা গা ৰে সা। ঠিক আছে। এইটো মোৰ প্ৰথম খণ্ড। এই প্ৰথম খণ্ডত মই গীতৰ অংশখিনি আৰু মিউজিকখিনি সোঁহাতেৰে কেনেদৰে বজাব তাক দেখুৱাম, আৰু ইয়াৰ পিছৰ খণ্ডটোত মই কি কি কৰ্ড ব্যৱহাৰ হ'ব আৰু কেনেদৰে ব্যৱহাৰ হ'ব সেইখিনি দেখুৱাম। ঠিক আছে। আমি তেতিয়াহ'লে আৰম্ভ কৰিছোঁ। গীতটোৰ প্ৰথমতে আহিব প্ৰি মিউজিক অংশ। আমি তাল ৰাখিবৰ কাৰণে মেট্ৰনম ব্যৱহাৰ কৰিব পাৰিম, নতুবা কীবৰ্ডত থকা ৰিডমো ব্যৱহাৰ কৰিব পাৰিম। কীবৰ্ডত থকা ৰিডম ব্যৱহাৰ কৰিলে আপোনালোকে 4x4 ৰিডম এটা ল'ব, কাৰণ কাঁহৰ পাতালৰ গীত হয়। আৰু টেম্পোটো আপোনালোকে 138 মান ল'লে প্ৰায় গীতটোৰ স্পীডৰ লগত মিলি যাব। আৰু যদিহে সিমানটো স্পীডত সিমানটো টেম্পোত বজাব আপোনালোকৰ অসুবিধা হয়, তেতিয়াহ'লে অলপ শ্ল' কৰি ল'ব। শ্ল' কৰি ল'লেও বজাব পাৰিব। তাৰপিছত লাহে লাহে বঢ়াই গৈ থাকিব। ঠিক আছে। আমি তেতিয়াহ'লে আৰম্ভ কৰিছোঁ। প্ৰথমতে একদম প্ৰি মিউজিক অংশটো 1 2 3 ষ্টাৰ্ট। এনেদৰে ষ্টাৰ্ট হ'ব। ঠিক আছে। মই এতিয়া অকণমান চিম্পলকৈ দেখাই দিছোঁ। 1 2 3 ষ্টাৰ্ট। ঠিক আছে। মই এতিয়া অকণমান শ্ল'কে দেখাই দিছোঁ। ঠিক আছে। শেষৰ লাইনটো বজাওঁতে আপোনালোকে অকণমান কেয়াৰফুল হ'ব। মই ফিংগাৰকেইটা যিকেইটা ইউজ কৰিছোঁ তেনেদৰে ইউজ কৰিব, তেতিয়া বজাবলৈ অসুবিধা নহ'ব। এনেকৈ এইকেইটা আহিব নহয়, আকৌ এইটো আনিব, আকৌ বজাব, এইকেইটা আনিব, তাৰপিছত আকৌ, তেতিয়া বজাবলৈ অসুবিধা নহ'ব। ঠিক আছে। ইয়াৰ পিছতে আহিব গীতটোৰ স্থায়ী অংশ গছে গছে পাতি দিলে। মই দেখাই দিছোঁ আপোনালোকক।
ঠিক আছে মই এতিয়া অকণমান সিম্পলকে দেখাই দিছো তালতে দেখাই দিছো অলপ সিম্পলকে 1 2 3 start ঠিক আছে এতিয়া মই অকণমান স্লোকে দেখাই দিবলৈ লৈছো তাৰপিছতে কলিয়া ভুমৰা আহিব ঠিক আছে ইয়াৰ পিছতে আহিব গীতটোৰ ইণ্টাৰমিউজিক অংশ মই কেনেদৰে সোমাব লাগিব দেখাই দিছো আপোনালোকক চাবচোন মই ফুলৰে খৰাইৰ পৰা সোমাম তেতিয়া আপোনালোকে বেছি ভালদৰে বুজি পাব ইণ্টাৰমিউজিকটোত কেনেদৰে সোমাব লাগিব 1 2 3 start এনেদৰে কোনে গোলাপী সখী সোমাই যাব ঠিক আছে মই এতিয়া অলপ স্লোকে দেখাই দিছো আপোনালোকক ইণ্টাৰমিউজিকটো কেনেদৰে বজাব লাগিব এনেদৰে কোনে গোলাপী সখী সোমাব বুঢ়া আঙুলি দিও আৰম্ভ কৰিব পাৰিব আপোনালোকে তৰ্জনী দিও কৰিব পাৰিব বেছি সুবিধা হ'ব এনেদৰে হ'ব ঠিক আছে মই এতিয়া কোনে গোলাপী সখী কেনেদৰে বজাব লাগিব তাক দেখাই দিছো তালত 1 2 3 start